সাফল্যৰ অন্য এটা নাম যে মৰিচিকা মৰিচিকা খেদি খেদি কেৱল দৌৰি থাকিবলৈ দিলো তোক সাফল্যৰ পৰ্বতখন কেৱল বগাই থাকিবলৈ দিলো যিমানেই বগাইছ সিমানেই হেৰাই গৈ আছ তই নিজৰ দেশৰ মাটি পানী বতাহ হেৰুৱাইছ আপোনজনক হেৰুৱাইছ মাৰ ৰস হেৰুৱাইছ অথচ আমি ভাবি ভাবি বহি থাকিলো যে তই এটা বৰ ডাঙৰ মানুহ হৈ গৈ আচলতে তই যে কোনো ঢুকি নোপোৱা মানুহ এটাহে হৈ গৈ আছ সেই অনুমানখিনিকে কৰা নহল বৰ ডাঙৰ ভুল হৈ গল শুন বৰ ডাঙৰ ভুল হৈ গল কোনো মাক দেউতাকে এই ভুল কৰিব নালাগে সাফল্যৰ পিছে পিছে দৌৰিবলৈ দি সন্তানক এনেকে একেবাৰে ঢুকি নোপোৱা ঠাইলৈ পঠিয়াই দিব নালাগে কষ্ট কষ্ট মাক দেউতাকৰো হয় সন্তানৰো সবটো শেষ কৰি গলে শেষত গৈ থৈ মোৰ ল'ৰাটোৰ মুখৰ পৰা দেউতা মাথাৰো কাঢ়ি লৈ গুচি গল ইমান ইমান সৰু হৈ আছে এতিয়া সি দেউতা বুলি মাত পতাৰ অভ্যাসটো এৰিব বেলেগ একো নাপালেও কমচে কম সি দেউতাকজনক চকুৰ আগত দেখিতো আছিল আনৰ আগত তোক ক'ব পাৰিছিল এটা কি বুলি ক'ব সি মবাইল থাপৰ ওচৰ পিৰি কোনটো কলি চালে সি দেউতাকৰ মুখাগ্নি কৰিব কওক হৈ যুঁজিছিল আৰু মই মৌন হৈ যুঁজিছিল যাতে আপোনাৰ মাতলামীয়ে ঘৰখনৰ পৰিৱেশ বিনষ্ট নকৰে আমাৰ মইনাৰ পঢ়া শুনাত ক্ষতি নকৰে জিকিব নোৱাৰিম বুলি ভাবিছিল যুদ্ধভূমিৰ পৰা পলাই দিলে নহয় নে পুতৌ কৰিলে আপুনি মোক নিজে হাৰি আপুনি মোক জিকাই কৰিব নালাগে আপোনাৰ এই পুতৌ নালাগে আপোনাৰ